এতিয়া চোৱা পেজ নাম্বাৰ 209 ইয়াতে দিয়া আছে নিজে কৰা তলত দশমিক সংখ্যা কেইটাৰ অংকবিলাকৰ স্থানীয় মান নিৰ্ণয় কৰি বিস্তৃত ৰূপত লিখা 1 নম্বৰটো চোৱা কি দিয়া আছে 543.28 এই সংখ্যাটোৰ আমাক অংকবিলাকৰ স্থানীয় মান আমাক উলিয়াব দিছে উলিয়াই বিস্তৃত ৰূপত আমাক লিখিব দিছে 1 নম্বৰটো কৰি চাও তো প্ৰথমে সংখ্যাটোত চোৱা কেইটা দশমিক থকাখিনি বাদ দিয়া দশমিকৰ পিছৰখিনি প্ৰথমে আমি এই তিনিটা সংখ্যাক চাও কি আছে 543 আছে ইয়াতে কেইটা সংখ্যা আছে তিনিটা 1 2 3 মানে একক দশক শতক গতিকে আমি তালিকাখনত শতকলৈকে লিখিম শতক দশক একক এটা এককৰ স্থানত আছে কি 3 এ 3 লিখিলো দশকৰ স্থানত কি আছে একক দশক 4 আছে গতিকে 4 লিখিলো আৰু শতকৰ স্থানত আছে কি 5 একক দশক শতক 5 আছে এইখিনি হল তাৰ পিছত আছে কি দশমিকৰ স্থান এটো হল দশমিকৰ স্থান দশমিকৰ স্থানৰ পিছত যেটো প্ৰথমটো সংখ্যাৰ স্থান হয় হেতুক আমি কি বুলি কও দশমাংশ বুলি কও দশমাংশত কি আছে 2 তাৰ পিছৰটো কি শতাংশ শতাংশত কি আছে 8 আছে এইখিনি আমি লিখিলো এতিয়া আমি লিখু চোৱা এই যেটো 5 5ৰ স্থানীয় মান কি হয় 5 শতক হয় গতিকে 5 শতক 5 শতক মানে আমি কি বুঝো যে 5ৰ লগত 100 টা পূৰণ ঠিক আছে 5 শতক মানে 100 টা পূৰণ কিমান হ'ব 500 ইয়াতে চোৱা একক দশক শতক ঠিক আছে 5 তোমাৰ শতকত থাকিল নহয় সেই কাৰণে আমি 5ৰ লগত 100 পূৰণ কৰিছো তাৰ পিছত আছে 4 4ৰ স্থানীয় মান কি হয় 4ৰ স্থানীয় মান 4 দশক এটা লিখিলো 4 দশক এতিয়া 4 দশক মানে কি 4ৰ লগত 10 এটা পূৰণ 4 পূৰণ 10 কিমান 40 তাৰ পিছত আছে 3 3ৰ স্থানীয় মান কি 3 একক 3ৰ স্থানীয় মান 3 একক 3 একক মানে কি হয় 3ৰ লগত 1 এটা আমাৰ পূৰণ হৈ আছে 3 গুণ 3 তাৰ পিছত আছে দশমিক দশমিকৰ পিছত আছে 2 এতিয়া 2ৰ স্থানীয় মান কি হ'ব 2 দশমাংশ সো 2ৰ স্থানীয় মান 2 দশমাংশ এতিয়া দশমাংশ মানে কি বুলি কৈছিলো যে 10 ভাগৰ 1 আছিল যেহেতু ইয়াতে 2 আছে গতিকে আমাৰ কি হ'ব 10 ভাগৰ 2 হ'ব 10 ভাগৰ 2 এতিয়া এই 10 ভাগৰ 2 টোক যদি আমি দশমিকত লিখো কি হ'ব 10 ৰে হৰণ হৈ আছে মানে এটা শূন্য আছে গতিকে এটা সংখ্যাৰ আগতে আমাৰ দশমিক হ'ব মানে 2ৰ আগত দশমিক হ'ব 0.2 তাৰ পিছত আছে 8 8ৰ স্থানীয় মান কি 8 শতাংশ চোৱা 8ৰ স্থানীয় মান 8 শতাংশ 8 শতাংশ মানে কি 8ক 1 ৰে হৰণ কৰিম 100 ভাগৰ 8 হ'ব এতিয়া হৰণ কৰিলে কি হ'ব ইয়াতে 100 আছে দুটা শূন্য গতিকে কি হ'ব আমাৰ দুটা সংখ্যাৰ আগত দশমিক 8 আছিলে এটা সংখ্যা আছিল শূন্য এটা দি দিলো দিয়াৰ লগে লগে আমাৰ দুটা সংখ্যা হৈ গ'ল 1 2 দুটা সংখ্যাৰ আগত দশমিক দিলো ঠিক আছে এটা যেহেতু আমাক বিস্তৃত ৰূপত লিখিব দিছে গতিকে এই সংখ্যাটোৰ 543.28 সংখ্যাটোৰ বিস্তৃত ৰূপ কি হ'ব 500 যোগ 40 যোগ 3 যোগ 0.2 যোগ 0.08 সো ইয়াত লিখিছো এইটোই হ'ব আমাৰ এনসাৰটো এতিয়া 2 নম্বৰটো চোৱা কি দিয়া আছে 4275.198 ইয়াৰে আমি স্থানীয় মান উলিয়াই বিস্তৃত ৰূপত আমি লিখিম এতিয়া চোৱা 2 নম্বৰটো প্ৰথমে আমি এই দশমিকৰ পিছৰ সংখ্যাখিনি আমি বাদ দিলও ঠিক আছে দশমিকৰ পিছৰ সংখ্যাখিনি বাদ দিলে কি থাকিল 4275 থাকিল তাৰ মানে কি হাজাৰলৈকে আছে 4000 গতিকে আমি কি কৰিম হাজাৰলৈকে লিখিম হাজাৰ শতক দশক একক হাজাৰৰ স্থানত কি আছে 4 আছে শতকৰ স্থানত 2 আছে একক দশক শতক 2 লিখিলো দশকৰ স্থানত আছে কিমান 7 আৰু এককৰ স্থানত আছে কিমান 5 এইখিনি হল তাৰ পিছত এতিয়া আমি দশমিকৰ পিছৰ সংখ্যাখিনি কৰিম সো দশমিকৰ পিছৰ যেটো প্ৰথম সংখ্যাটোৰ স্থান হয় কি হয় এটো দশমাংশ দশমাংশত কি আছে 1 আছে
তাৰপিছত আছে শতাংশ শতাংশত কি আছে 9 তাৰপিছত আছে সহস্ৰাংশত কি আছে 8 এটুক কও দশমাংশ শতাংশ সহস্ৰাংশত কি আছে 8 এতিয়া আমি লিখিম যে 4 ৰ স্থানীয় মান 4 ৰ স্থানীয় মান কি 4000 4000 মানে আমি কি বুজিম এতিয়া 4 ৰ লগত 1000 এটা আমাৰ পূৰণ 4 পূৰণ 1000 4000 তাৰপিছত 2 ৰ স্থানীয় মান কি হ'ব 2 শতক 2 ৰ স্থানীয় মান 2 শতক 2 শতক মানে আমি কি বুজিম 2 পূৰণ 100 মানে 2 ৰ লগত 100 এটা আমাৰ পূৰণ হৈছে কিমান হ'ব 2 পূৰণ 100 200 তাৰপিছত আছে 7 ৰ স্থানীয় মান 7 ৰ স্থানীয় মান হ'ব কিমান 7 দশক 7 ৰ স্থানীয় মান এটো ৰ বা এটো মই কাটি দি ঠিক আছে 7 ৰ স্থানীয় মান 7 দশক মানে কি 7 ৰ লগত 10 এটা পূৰণ হৈ আছে 7 10 70 তাৰ পিছত চাম আমি 5 ৰ স্থানীয় মান কিমান হ'ব 5 একক 5 ৰ স্থানীয় মান কি হ'ব 5 একক মানে আমি কি লিখিব পাৰো 5 পূৰণ 1 5 গুণ 5 এটা একৰ স্থানীয় মান কি হ'ব 1 দশমাংশ তাৰ মানে কি হ'ব 10 ভাগৰ 1 হ'ব একৰ স্থানীয় মান কি হ'ব 1 দশমাংশ মানে আমি কি বুজো 10 ভাগৰ 1 ঠিক আছে একক আমি 10 ৰে হৰণ কৰিব লাগে এতিয়া চোৱা একক কিমানেৰে হৰণ হৈ আছে 10 ৰে 10ত আছে আমাৰ এটা শূন্য গতিকে আমাৰ কি হ'ব এটা সংখ্যাৰ আগত দশমিক হ'ব তাৰ মানে 1টোৰ আগত আমাৰ দশমিক হ'ব চোৱা একৰ আগত আমি দশমিক দিছো আগত এটা আমি শূন্য দিছো এটো নিদিলেও কোনো কথা নাই ঠিক আছে তাৰ পিছত চাও আমি 9 ৰ স্থানীয় মান 9 ৰ স্থানীয় মান কি 9 ৰ স্থানীয় মান কি 9 শতাংশ তাৰ মানে 9ক 100 ৰে হৰণ হৈ আছে 9 ৰ স্থানীয় মান 9 শতাংশ তাৰ মানে কি 9ক 100 ৰে হৰণ হৈ আছে যা 100 ৰে হৰণ হৈ আছে 100ত আছে আমাৰ দুটা শূন্য গতিকে আমাৰ কি হ'ব দুটা সংখ্যাৰ আগত আমাৰ দশমিক হ'ব এটা সংখ্যা কি আছিল 9 যেহেতু দুটা সংখ্যাৰ আগত দশমিক হ'ব ইয়াতে আমি এটা শূন্য লগাই দিলো শূন্যটোৰ আগত আমাৰ কি হ'ল দশমিক হ'ল আৰু ইয়াতে আমি শূন্য দিলো কিমান পালো 0.09 তাৰ পিছত 8 ৰ স্থানীয় মান কি হ'ব 8 ৰ স্থানীয় মান হ'ব 8 সহস্ৰাংশ মানে কি 8ক 1000 ৰে হৰণ হৈ আছে তো 8 ৰ স্থানীয় মান 8 সহস্ৰাংশ তাৰ মানে 8ক 1000 এটাৰে হৰণ হৈ আছে এতিয়া চোৱা ইয়াতে 1000ত কিমানটা শূন্য আছে 1 2 3 তিনিটা শূন্য আছে গতিকে ইয়াতে তিনিটা সংখ্যাৰ আগত আমাৰ দশমিক হ'ব এটা সংখ্যা 8 বাকি দুটা সংখ্যা আমি কি কৰিলো শূন্য দুটা আমি দি দিলো দি এই দুটা সংখ্যাৰ আগত আমাৰ কি হ'ব এই দশমিকটো হ'ব চোৱা 1 2 3 তিনিটা সংখ্যাৰ আগত আমাৰ দশমিক হৈছে কাৰণ ইয়াতে আমাৰ তিনিটা শূন্য আছে এটো এতিয়া আমাক যেটো বৃষ্টিটোৰ ৰূপত লিখিব দিছে আমি স্থানীয় মানকেইটা উলি আমি যিমান কেইটা এনসাৰটো যিখিনি পাইছো সেইখিনি আমি যোগ কৰি দিম প্ৰথমটো কি আছিল আমাৰ 4000 আছিল 4000 যোগ 200 আছিল আমি 200 পাইছিলো যেটো 2 ৰ স্থানীয় মান আমি কি পাইছিলো 2 শতক পাইছিলো তাৰ মানে 200 সো ইয়াতে 4000 যোগ 200 যোগ 70 যোগ 5 যোগ 0.1 যোগ 0.09 যোগ 0.008 ইয়াতে আমি লিখিছো সো 70 ৰ পিছত 5 হ'ব লাগিছিল কিন্তু 5 টো মই লিখিবলৈ পাহৰিছো ঠিক আছে মই ইয়াতে লিখি দিছো তোমালোক কনফিউজ নহবা মই এনসাৰটো তলত সো মই এনসাৰটো ভালকৈ লিখি দিছো ইয়াতে কি হ'ব 4000 যোগ 200 যোগ 70 যোগ 5 যোগ 0.1 যোগ 0.09 যোগ 0.008